অলপতে আমাৰ অসমৰে অতি ভিতৰুৱা অঞ্চল ধুবুৰী জিলাৰ দক্ষিণ শালমৰাৰ নূৰ আলম চৌধুৰী নামৰ অভিযন্তাগৰাকীয়ে উদূৰ পেৰিছত লাভ কৰিছে সন্মানীয় আৰু প্ৰতিষ্ঠিত বঁটা ইণ্টাৰনেশ্যনেল ষ্টাৰ ফৰ লিডাৰশ্বিপ ইন কোৱালিটি। এই বঁটা যোৱা 21 জুন তাৰিখে প্ৰদান কৰে বিজনেছ ইনিচিয়েটিভ ডাইৰেকশ্যনৰ সভাপতি জুছ ই পেৰেটুৱে। তেওঁৰ বিস্তৃত কৰ্মৰাজি আৰু গুণগত মানদণ্ডৰ বাবে এই বঁটা প্ৰদান কৰা হয়। অভিযন্তা নূৰ আলম চৌধুৰী পয়াত খাতেৰুদ্দিন বেপাৰী আৰু নাচিৰণ বিবিৰ কনিষ্ঠ পুত্ৰ। দক্ষিণ শালমৰাৰ RBP উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা উচ্চ মাধ্যমিক আৰু ধুবুৰী BN কলেজৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত তেওঁ সুখ্যাতিৰে উত্তীৰ্ণ হয়। তেওঁ 1995 চনত ইঞ্জিনিয়াৰিং ডিগ্ৰী লাভ কৰে যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ পৰা। সেই সময়ত অভিযান্ত্ৰিক ডিগ্ৰী লাভ কৰি অসমত চাকৰি পোৱাটো অভিযন্তাসকলৰ বাবে অতি কষ্টকৰ আছিল। সেয়েহে তেওঁ পোনে পোনে বাংগালুৰুলৈ গৈ তাৰ পৰা আৰৱ দেশ পায়গৈ। প্ৰথমে তেওঁ চাকৰি কৰি পাছলৈ প্ৰতিষ্ঠান কৰে প্ৰেষ্টিজ কনষ্ট্ৰাকশ্যন LLC নামৰ প্ৰতিষ্ঠান। তেওঁ ভাৰতৰ লগতে অসমৰ উন্নয়নৰ অংশীদাৰ হোৱাৰ উদ্দেশ্যে ইয়াত কাম আৰম্ভ কৰাৰ মন মেলিছে। সেয়েহে আজি গুৱাহাটীৰ লেণ্ডমাৰ্ক হোটেলত এক সংবাদমেলৰ জৰিয়তে প্ৰতিষ্ঠানটোৰ সদস্যৰ জৰিয়তে অসমৰ নৱপ্ৰজন্ম উৎসাহিত কৰাৰ উদ্দেশ্যে অভিযন্তা নূৰ আলম চৌধুৰীৰ কৰ্মৰাজি আৰু সফলতাক লৈ এই সংবাদমেলৰ আয়োজন কৰা হয়। সেই সম্পৰ্কে প্ৰতিষ্ঠানটোৰ উত্তৰ পূৰ্বৰ ডাইৰেক্টৰ সাজ্জাদ ৰচিদ হকে কয়, আমাৰ হ'ল প্ৰেষ্টিজ কনষ্ট্ৰাকশ্যনছ LLC। লাষ্ট 16 ইয়াৰ্ছ বেক আমি ডুবাইত এষ্টাব্লিছমেণ্ট কৰিলোঁ। আমাৰ এৰিয়া অফ অপাৰেশ্যনছ আজিৰ দিনত হ'ল ডুবাই, আজমান, শ্বাৰজাহ মেইনলি। আৰু উই হেভ গট আৱাৰ অফিচেছ আউট ইন আজমান, শ্বাৰজাহ এণ্ড ডুবাই। আৰু আমাৰ কোম্পানীৰ ফাউণ্ডাৰ এণ্ড CEO ইঞ্জিনিয়াৰ নূৰ আলম চৌধুৰী, তেওঁ অসমৰে মানুহ, ধুবুৰীৰ চালমাৰা বুলি জেগা এটুকুৰাৰ, চাউথ চালমাৰা চৰি। এণ্ড তেওঁ নিজৰ ইঞ্জিনিয়াৰিং ডিগ্ৰী যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা কৰিলে ইন দ্য ইয়াৰ 1994। তাৰপিছত তেওঁ 3-4 বছৰমান ইয়াতে ষ্ট্ৰাগল কৰাৰ পিছত অসমত আৰু বেংগালোৰত তেওঁ ডুবাইলৈ গ'ল। ডুবাইত গৈ পেলাই তেওঁ কাম আৰম্ভ কৰিলে এণ্ড আফটাৰ 16 ইয়াৰ্ছ আজি প্ৰেষ্টিজ কনষ্ট্ৰাকশ্যনছ LLC আমি বনাব পাৰিলোঁ। আমাৰ তাতে আমাৰ কোম্পানীত অলমষ্ট 45-50 অসমীয়া মানুহ এমপ্লয় আছে এট দিছ মোমেণ্ট। আৰু উই আৰ লুকিং ফৰৱাৰ্ড টু recruit more Assamese people and Assamese engineers there. কিন্তু পাছপোৰ্ট ৰিগাৰ্ডিং কিছুমান প্ৰব্লেমছ আছে, চ' আমি সেইবোৰৰ ওপৰত ৱৰ্কআউট কৰি আছোঁ। আৰু নিশ্চয় আমি যিমান পাৰোঁ বেছিকৈ অসমৰ মানুহ তাতে ৰিক্ৰুইট কৰাব চেষ্টা কৰিম। প্লাছ আমি ইয়াতে অসম আৰু নৰ্থ ইষ্টত নতুন প্ৰজেক্ট ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। আৰু প্ৰেছৰ মাধ্যমেৰে আমি সেইটো সহায় বিচাৰিছোঁ যেন আপোনালোকে আমাক সহায় কৰক ইয়াতে কামখিনি কৰিবলৈ। আৰু আমাৰ মেছেজটো যেন গভৰ্ণমেণ্ট অফ আসাম, ইয়াৰে জনসাধাৰণ, ইয়ং এণ্টাৰপ্ৰেনাৰ্ছ, ইয়ং ইঞ্জিনিয়াৰ্ছলৈকে দিয়ক। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।